নমস্কাৰ নিউজ ইনসাইড আসাম ইউটিউব চেনেলটোৰ সমুদৰ্শকসকলক আমাৰ অন্য এক নতুন ভিডিঅলৈ স্বাগতম জনাইছোঁ আজি হৈছে 8 জানুৱাৰী আৰু আজি আমাৰ আটাইকেইটা খবৰেই অতিকৈ জৰুৰী খবৰ গতিকে ভিডিঅটো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই যাব লগতে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ভিডিঅটোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅটো আৰম্ভ কৰোঁ আজিৰ আমাৰ প্ৰথম খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত জনাইছোঁ যদি আপুনি চৰকাৰী ঘৰৰ হিতাধিকাৰী হয় তেন্তে আপোনাৰ বাবে এটা অতিকৈ জৰুৰী খবৰ চৰকাৰী ঘৰৰ টকা লাভ কৰি আপুনি ঘৰ নিৰ্মাণ কৰিছেনে নাই যদি কৰা নাই তেন্তে অতি শীঘ্ৰেই গ্ৰেপ্তাৰ হ'ব আপুনি হয় আপুনি ঠিকেই শুনিছে পিমে ঘৰ সম্পূৰ্ণ নকৰাসকল সাৱধান চৰকাৰী ঘৰ সম্পূৰ্ণ নকৰাসকলে সুদে মূলে ঘূৰাই দিব লাগিব চৰকাৰী ধন চৰকাৰী ঘৰ সম্পূৰ্ণ নকৰাসকলে তালিকালৈ প্ৰশাসনৰ অভিযান এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী চাঞ্চল্যকৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত কৰোণা নহয় কৰোণাৰ পৰা বাচিবলৈ খোৱা ঔষধৰ বাবেহে লোক হাজাৰ হাজাৰ লোকৰ মৃত্যু হৈছে এই মুহূৰ্তত জনাইছোঁ কৰোণাৰ ঔষধ সেৱন কৰি হাজাৰ হাজাৰ লোকৰ মৃত্যু হৈছে 17,000ৰো অধিক লোকৰ মৃত্যু হৈছে কৰোণাৰ ঔষধ সেৱন কৰি এমাহৰে ভিতৰতে মৃত্যু হৈছে এইসকল লোকৰ গৱেষণাত পোহৰলৈ আহিছে এই ভয়ংকৰ তথ্য হাইড্ৰক্সিনৰ কুইনৰ বাবেই মৃত্যু ঘটিছে বহু কৰোণা ৰোগীৰ 6খন দেশত প্ৰায় 17,000 লোকৰ ইতিমধ্যে মৃত্যু হৈছে কেৱল আমেৰিকাতেই মৃত্যু হৈছে 12,739 জন লোকৰ ফ্ৰান্সৰ গৱেষকৰ গৱেষণাতে পোহৰলৈ আহিছে এই তথ্য এই খবৰটি ইছান চেনেল ইছান নিউজ নামৰ চেনেলটিৰ পৰা গ্ৰহণ কৰা হৈছে আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ এতিয়া দেশজুৰি বন্ধ হৈ পৰিব দুবছৰীয়া বি এড পাঠ্যক্ৰম সম্পূৰ্ণ দেশত বন্ধ হৈ পৰিব দুবছৰীয়া বি এড পাঠ্যক্ৰম বি এডৰ অনুশীলন চলাই থকা লাখ লাখ শিক্ষাৰ্থীলৈ এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ এটা ডাঙৰ খবৰ দেশজুৰি দুবছৰীয়া বি এড পাঠ্যক্ৰম সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিব দুবছৰৰ পৰিৱৰ্তে এতিয়াৰে পৰা 4 বছৰ বি এড পাঠ্যক্ৰম কৰিব লাগিব শিক্ষাৰ্থীয়ে 2024-25 বৰ্ষৰ বাবেই এই নতুন নিয়ম ধাৰ্য কৰোৱা হৈছে ৰিহেবিটেশ্যন কাউন্সিল অফ ইণ্ডিয়াৰ ফালৰ পৰা সমগ্ৰ দেশৰ বি এড অধ্যয়নৰত শিক্ষাৰ্থীলৈ এই জাননী এই মুহূৰ্তত জনোৱা হৈছে নতুন শিক্ষানীতিৰ অধীনতেই বি এড পাঠ্যক্ৰম 4 বছৰ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়াৰে পৰা কেৱল 4 বছৰীয়া বি এড পাঠ্যক্ৰমহে স্বীকৃতি দিয়া হ'ব আৰ চি আইয়ে 4 বছৰীয়া বি এড পাঠ্যক্ৰম কৰিহে শিক্ষক হ'ব পাৰিব প্ৰাৰ্থীসকল স্পেচিয়েল বি এড ইণ্টিগ্ৰেটেড পাঠ্যক্ৰমৰ বাবেও প্ৰস্তুত হ'ব নতুন পাঠ্যক্ৰম এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী ডাঙৰ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ আগন্তুক 17 জানুৱাৰীলৈ অসমলৈ আহি আছে ৰাহুল গান্ধী অসমত আহি ৰাহুল গান্ধীয়ে কি কি কাৰ্যসূচী সম্পন্ন কৰিব সবিস্তাৰে জানিব পাৰিব এই ভিডিঅ'টিৰ জৰিয়তে এই মুহূৰ্তত এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ 17 জানুৱাৰীলৈ অসমলৈ আহিব ৰাহুল গান্ধী অসম তথা উত্তৰ পূবক সামৰি ৰাহুল গান্ধীয়ে আৰম্ভ কৰিব ভাৰত ন্যায় যাত্ৰা সৰ্বমুঠ 8টা দিন ধৰি অসমত থাকিব ৰাহুল গান্ধী 9 জানুৱাৰীত অসমলৈ আহিব AICCৰ সাধাৰণ সম্পাদক কে চি বেণুগোপাল আৰু জিতেন্দ্ৰ সিং অসমত সৰ্বমুঠ 833 কিলোমিটাৰ পথ যাত্ৰা কৰিব ৰাহুল গান্ধীয়ে 25 জানুৱাৰীতেই অসমত শেষ হ'ব ভাৰত জৰো ন্যায় যাত্ৰা যাত্ৰাৰ সময়ত ৰাজ্যৰ দল সংগঠনৰ সৈতে বৈঠকত মিলিত হ'ব ৰাহুল গান্ধী লগতে ট্ৰাক চালক বাছ চালকৰ সৈতেও সকলোৰে লগতে সাক্ষাৎ কৰিব কংগ্ৰেছৰ শীৰ্ষ নেতাগৰাকীয়ে আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ এটা আজব খবৰ কিয়নো মুহূৰ্তত সংঘটিত হৈছে APDCLৰ কৰ্মচাৰী আৰু গ্ৰাহকৰ মাজত প্ৰচণ্ড মাৰপিটৰ এটা চাঞ্চল্যকৰ ঘটনা এই মুহূৰ্তত জনাইছোঁ APDCLৰ কৰ্মচাৰী আৰু গ্ৰাহকৰ মাজত প্ৰচণ্ড মাৰপিটৰ এটা ঘটনা বিদ্যুৎ চুৰিৰ নিৰীক্ষণ কৰিবলৈ যাওঁতেই কোৰ আৰু বাঁহেৰে আক্ৰমণৰ অভিযোগ উত্থাপন কৰিছে টিনৰ ওপৰত বিদ্যুৎ চুৰিৰ নিৰীক্ষণ কৰিবলৈ যাওঁতেই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে প্ৰথমে তীব্ৰ বাকবিজন্তা আৰু তাৰ পাছতেই মাৰপিটৰ দৰে ঘটনা সংঘটিত হৈছে
লংকা বিদ্যুৎ বিভাগৰ এছডিও সহকৰ্মচাৰী গৈছিল বিদ্যুৎ চুৰি নিৰীক্ষণ কৰিবলৈ মাৰপিটৰ ঘটনাক লৈ এতিয়া বিদ্যুৎ বিভাগৰ কৰ্মচাৰীৰ এজাহাৰ দাখিল কৰা হৈছে লংকাৰ বামুনগাঁৱত বিদ্যুৎ চুৰিৰ নিৰীক্ষণৰ সময়তেই উত্তপ্তৰ পৰিস্থিতি সৃষ্টি হৈছে আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ এটা জানিবলগীয়া খবৰ কাৰণ এটিএম কাৰ্ড ব্যৱহাৰকাৰীসকলৰ বাবে এই মুহূৰ্তত জনাইছো এটা ভাল খবৰ এটিএম কাৰ্ড ব্যৱহাৰ কৰা লোকসকলে লাভ কৰিব 5,00,000 টকাৰ বিনামূলীয়া সুবিধা হয় আপুনি ঠিকেই শুনিছে এটিএম কাৰ্ড ব্যৱহাৰকাৰীৰ বাবে এই মুহূৰ্তত এটা ভাল খবৰ 5,00,000 টকা পৰ্যন্ত লাভ কৰিব বিনামূলীয়া চিকিৎসাৰ সুবিধা কিদৰে লাভ কৰিব এই ধনৰাশি সবিস্তাৰে জনাম আমাৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনাৰ এটিএম কাৰ্ডখন কমেও 45 দিন ব্যৱহাৰ কৰিব লাগিব দুৰ্ঘটনাত হাত ভৰি হেৰুৱালে লাভ কৰিব 50,000 টকাৰ বীমা শাৰীৰিকভাৱে অক্ষম হ'লে লাভ কৰিব 1,00,000 টকাৰ বীমা দুৰ্ঘটনাত মৃত্যু হ'লে কাৰ্ডৰ নমিনীত ব্যক্তিয়ে লাভ কৰিব এই সুবিধা ইয়াৰ বাবে আপুনি কিদৰে আবেদন কৰিব সবিস্তাৰে জনাওক প্ৰয়োজন হ'ব FIR কপি আৰু হস্পিটেলৰ প্ৰমাণপত্ৰ ব্যক্তিজনৰ মৃত্যু হ'লে দিব লাগিব মৃতকৰ প্ৰমাণপত্ৰৰ লগতে মূল প্ৰতিলিপি নিৰ্দিষ্ট বেংকৰ যোগেদি কৰিব লাগিব আবেদন কাৰ্ডধাৰী অনুসৰি বীমাৰ সুবিধাও হ'ব বিভিন্ন বিভিন্ন ক্লাছিক ATM কাৰ্ড ব্যৱহাৰকাৰীৰ বাবে 1,00,000 টকাৰ বীমা আগবঢ়াব প্লেটিনাম কাৰ্ড ব্যৱহাৰকাৰীৰ বাবে 2,00,000 টকাৰ বীমা ভিজা কাৰ্ডৰ ব্যৱহাৰকাৰীসকলৰ বাবে 5,00,000 টকাৰ বীমা প্ৰধানমন্ত্ৰী জনধন যোজনাৰ সদস্যসকলে ৰূপে কাৰ্ডৰ জৰিয়তে লাভ কৰিব 1,00,000ৰ পৰা 2,00,000 টকাৰ বীমা আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ প্ৰচণ্ড শীতৰ বাবে আগন্তুক 8 জানুৱাৰীলৈকে বন্ধ ৰাখিবলৈ ঘোষণা কৰা হৈছে বিদ্যালয়সমূহ এই মুহূৰ্তত জনাইছো দেশত বৃদ্ধি পাইছে শীতৰ প্ৰকোপ বতৰ বিজ্ঞান বিভাগে জাৰি কৰিছে সতৰ্কবাণী বৃদ্ধি হ'ব ঘন কুঁৱলি অত্যাধিক ঠাণ্ডাৰ বাবে বিদ্যালয়সমূহ 8 জানুৱাৰীলৈকে বন্ধ ৰখাৰ নিৰ্দেশনা জাৰি কৰা হৈছে আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা বিগ ব্ৰেকিং নিউজ এটা অতিকৈ জৰুৰী খবৰ দেৰগাঁৱত সংঘটিত হোৱা ঘটনাটোৰ পাছতেই আহি পৰিছে পিকনিক যাবলগীয়া সকলোৰ বাবে এটা নতুন এছপি হয় আপুনি একেবাৰে ঠিকেই শুনিছে দেৰগাঁৱৰ দুৰ্ঘটনাৰ পাছতে আহি পৰিছে নতুন এছপি বনভোজৰ সময়ত আপোনালোক সকলোৱে মানি চলিব লাগিব এইকেইটা নিয়ম মদ্যপান কৰি কোনেও গাড়ী চলাব নোৱাৰিব অত্যাধিক বেগত আৰু উচ্ছৃংখল হৈ গাড়ী চলোৱাত বাধা আৰোপ কৰা হৈছে অত্যাধিক শব্দ উচ্ছৃংখলত গীতৰ মাতৰ পৰা বিৰত থাকিবলৈ আহ্বান জনোৱা হৈছে গাড়ী চলাওঁতে ব্যৱহাৰ কৰিব নোৱাৰিব মোবাইল ফোনৰ অতিকৈ সাৱধানে চলাব লাগিব গাড়ী কুঁৱলীৰ সময়ত গাড়ী চলোৱাৰ সময়ত মানি চলক এইকেইটা নিয়ম যদি গাড়ী চলাই থাকোঁতে হঠাৎ কুঁৱলী আহি পৰে তেন্তে গাড়ীৰ গতিবেগ সীমিত কৰি ৰাখক পৰাপক্ষত হেডলাইট জ্বলাই ডিপাৰ কৰি ৰাখক আপোনালোক সকলোৱে গাড়ীত ফগ লাইট থাকিলে ব্যৱহাৰ কৰক ইয়াৰ লগতে মাজে মাজে ৱাইপাৰ ব্যৱহাৰ কৰক অধিক কুঁৱলি থাকিলে গাড়ীখন বাওঁকাষে সুৰক্ষিতভাৱে ৰাখক নিশা গাড়ী চলোৱাৰ ক্ষেত্ৰতো মানি চলিব লাগিব এইকেইটা নতুন নিয়ম নিশা কম গতিত গাড়ী চলাওক অন্ধকাৰত গাড়ী ৰাখিবলগীয়া হ'লে পাৰ্কিং লাইট জ্বলাই ৰাখক পথাচাৰীৰ ওপৰত